কাউন্টডাউন আৰম্ভ। মাজত মাত্ৰ তিনিটা দিন। 30 জুলাইত প্ৰকাশ পাব বহু প্ৰত্যাশিত NRCৰ সম্পূৰ্ণ খচৰা। সম্পূৰ্ণ খচৰাত কোন কোন থাকিব, বাদ পৰিব কাৰ কাৰ নাম। সম্পূৰ্ণ NRC প্ৰকাশৰ দিন ক্ৰমাৎ চবু চাপি অহাৰ লগে লগে বৃদ্ধি পাইছে উৎকণ্ঠা। কিমান ভাৰতীয়ৰ নাম সন্নিৱিষ্ট হ'ব NRCৰ সম্পূৰ্ণ খচৰাত? প্ৰথম আছে যে NRC সেৱা কেন্দ্ৰত গৈ যিটো হাৰ্ড কপি আছে এইটো চাব পাৰিব, তাৰ উপৰি অনলাইন গৈ চাব পাৰিব। 4টা লিংক আমি দিছোঁ আমাৰ, তাৰ ওপৰত SMSৰ 2টা ৰাস্তা আছে আৰু এই SMS কোনটো নম্বৰত পঠাব লাগে এইবোৰ আমি আজি আমাৰ বিজ্ঞাপনৰ জৰিয়তে জনাই দিছোঁ। আৰু ফাইনেলি আমাৰ কল চেণ্টাৰ আছে, এই কল চেণ্টাৰত ফোন কৰিও ৰাইজে সুধিব পাৰিব। 30 জুলাই দুপৰীয়া 12 বজাত প্ৰকাশ হ'ব অসমীয়া জাতি ৰক্ষাৰ দলিল NRCৰ সম্পূৰ্ণ খচৰা। পিছে NRCৰ খচৰাত আপোনাৰ নাম আছেনে নাই কেনেকৈ হ'ব নিশ্চিত? সম্পূৰ্ণ খচৰাত আপুনি কেনেকৈ চাব আপোনাৰ নাম? কেইটামান নিৰ্দিষ্ট ৱেবছাইট, কেইটামান মোবাইল নম্বৰৰ বিপৰীতে আপুনি প্ৰেৰণ কৰিবলগীয়া মেছেজ আৰু নিজৰ নিজৰ স্থানীয় NSK কেন্দ্ৰ, এইসমূহৰ জৰিয়তে আপুনি লাভ কৰিব আপোনাৰ সম্পূৰ্ণ NRCত নাম আছেনে নাই তাৰ নিশ্চয়তা। NRCৰ খচৰাত নাম চাবলৈ 3 ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে NRC কৰ্তৃপক্ষই। অনলাইন, স্থানীয় NRC সেৱা কেন্দ্ৰ আৰু মোবাইল ফোন SMS। NRCৰ ৰাজ্যিক সমন্বয়কৰ কাৰ্যালয়ত সম্পূৰ্ণ খচৰা প্ৰকাশৰ লগে লগে অনলাইন যোগে উপলব্ধ হ'ব সম্পূৰ্ণ খচৰা। www.nrcassam.nic.in, www.assam.mygov.in, www.assam.gov.in আৰু www.homeandpolitical.assam.gov.in এই ৱেবছাইটসমূহত অনলাইন যোগে অতি সহজে লাভ কৰিব পাৰিব NRCৰ সম্পূৰ্ণ খচৰা। মোবাইলত SMS যোগে NRCত নিজৰ নাম চাবলৈ 7899405444, 7026321133, 7026861122 আৰু 9765565555 এই নম্বৰকেইটালৈ SMS পঠিয়াব লাগিব নিজৰ নিজৰ এপ্লিকেশ্যন ৰিচিপ্ট নম্বৰ চমুকৈ ARN। 29 জুলাই বিয়লি 6 বজালৈহে প্ৰেৰণ কৰিব পাৰিব SMS। পিছে যিসকলৰ ইণ্টাৰনেটৰ ব্যৱহাৰ নাই অথবা মোবাইল নথকাসকলে কি কৰিব? পিছে যিসকলৰ মোবাইল ফোন তথা ইণ্টাৰনেট নাই তেওঁলোকে কি কৰিব? তেওঁলোকৰ বাবে আছে এটাই উপায়, তেওঁলোকৰ স্থানীয় NSK কেন্দ্ৰসমূহত যাব লাগিব আৰু সেই NSK কেন্দ্ৰসমূহত তেখেতসকলৰ ARN নাম্বাৰ দেখুৱালেই তেখেতসকলে স্পষ্ট হ'ব পাৰিব NRCৰ সম্পূৰ্ণ খচৰাত তেখেতসকলৰ নাম আছেনে নাই। ইণ্টাৰনেট অথবা মোবাইল নথকা নাগৰিকসকলে স্থানীয় NRC সেৱা কেন্দ্ৰসমূহৰ জৰিয়তে চাব পাৰিব NRCৰ খচৰা। সম্পূৰ্ণ NRC প্ৰকাশৰ লগে লগে NSK সমূহতো উপলব্ধ হ'ব NRCৰ খচৰা। ইয়াৰ উপৰিও NRC সম্বন্ধীয় যিকোনো তথ্যৰ বাবে NRC কৰ্তৃপক্ষই মুকলি কৰিছে বিনামূলীয়া হেল্পলাইন 15107 হেল্পলাইন অসমৰ বাবে, 1800-34-53762 হেল্পলাইন অসমৰ বাহিৰৰ লোকৰ বাবে। এই দুটা নম্বৰত NRCৰ কাৰ্যালয়ৰ টোল ফ্ৰী নম্বৰত ফোন কৰিও NRCৰ সম্পূৰ্ণ খচৰাত নিজৰ নাম আছেনে নাই জানিব পাৰিব যিকোনো লোকে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম নৰ্থ ইষ্ট।